Hey guys, good morning and namaskar. Welcome back to my YouTube channel. So, আজি গটাই দিনটো মই কি কি কৰো নকৰো সকলোখিনি দেখাম আপোনালোকক কেতিয়া হল ৰাতিপুৱা মই এখনকালে উঠি কেনে দাঁত ব্ৰাশ কৰি ললো আৰু লগতে চাহ পানীও খালো এতিয়া ব্ৰেকফাষ্টৰ টাইম সো কি কি বনাইছে মায়ে ব্ৰেকফাষ্টত মই দেখাই আছো আপোনালোকক আৰু লগতে মই কি খাওঁ ব্ৰেকফাষ্টত সেইখিনিও দেখাই আছো সো আপোনালোকে আজি গটাই ভিডিঅটো ইণ্ড লৈকে চাই যাব আৰু স্কিপ নকৰো স্কিপ কৰিলে আপোনালোকে ভিডিঅটো চাই বুজি নাপাব আৰু কত কি কেনেকে কি হল একো বুজি নাপাব আৰু পাত্তা নাপাব সেইকাৰণে ভিডিঅটো স্কিপ নকৰিলে সেইখনে চাই যাব गर्मा गर्म चाय पानी कप ते बनाइछे दालि एटा से भात ठिकिनी ब्रेकफास्ट आरो आसे किबा साउ एफाले साउ रुटी सब्जी आरो सा बनाइछे जुने जुनतु खाबो खुजे खाबो पारे मय माजे माजे भात खाउ किन्तु आजे मय रुटी खाम सो गाइस जतिया खाइ आसु आजि रुटी बनाइछे আমি মানে সদায় ৰুটিয়ে খাওঁ ৰুটি পিঠা এইবিলাক খাই থাকোঁ মানে যেতিয়া যোনটো বনায় সেইটো খাওঁ আজি ৰুটি বনাইছে ৰুটি খাই আছোঁ সো গাইছ এতিয়া দুপৰীয়া হ'ল মানে এটা বাজিল এটা সো মায়ে মোক কিবা আনিবলৈ পঠাইছে সেইটো হৈছে নৰসিংহৰ পাত সো সেই বস্তুটো মই এতিয়া চিঙাম সেইটো দি আমি দুপৰীয়া ভাতৰ লগত বৰা খাম তো চাই যাওক মই কেনেকৈ ক'ত আছে বিচাৰোঁ এইটো এইটো হৈছে নৰসিংহৰ পাতটো তো মই এইটো চিঙৰাটো দেখাই আছোঁ কেইটাবা লাগে নাজানো লৈ যাওক দহটামান দুটা অলপ পুৰাতখিনি চিঙি লওঁ কমলাখিনি থাকি যাব ইয়াৰ মাজতে এটা দুখ লগা কথা যে আমাৰ ঘৰত দুডাল আমৰ গছ আছে প্ৰত্যেক বছৰে সেই গছ দুডালত ইমান আম ফলে হিচাপ নাই মানে ইমান ফলে আমি ৰাতিপুৱা উঠিও আম খাওঁ আবেলিও আম খাওঁ গোটেই দিন আমে খাই থাকোঁ আম খায়ে আমাৰ পেট মানে ভৰি যায় সো এইবাৰ আমাৰ আম গছ দুডালত এটাও আম ফলা নাই আমি প্ৰত্যেক বছৰে আম পাৰিলে চবকে আমাৰ ঘৰত ওচৰত মানে যিখিনি মানুহ আছে চবকে আম দিওঁ আৰু বাটেদিয়ে অহা যোৱা মানুহখিনিও আম লৈ যায় আমাৰ পৰা তো এইবাৰ আম এটাও ফলা নাই এটা দুটা ফলিছিল সেই বাতাহতে সৰি গৈছে তো নাই এইখিনিয়ে দুখ লগা কথা এইফালে চাওক আমাৰ ডাঙৰ আমৰ গছডাল আৰু এইফালে আছে আমাৰ সৰু আমৰ গছডাল আৰু এইফালে চাইডত হৈছে নাৰিকলৰ গছডাল পা ধুই আহিলোঁ এতিয়া ভাত খাম এইখিনিয়ে চব্জি বনাইছে আজি ভাতৰ লগত চ' আপোনালোককো দেখালোঁ চ' আজি এইখিনি দিয়ে ভাত খাম এতিয়া বৰা খাম এইফালে চবে একেলগে বহি খাই আছোঁ খোৱা হওক বাকীখিনি পিছত কৰি আছোঁ সো গাইছ এতিয়া আবেলিয়ে হ'ল অলপমান টোপনি মাৰিছিলোঁ এতিয়া টোপনিৰ পৰা উঠি লাইটটো দিব ওলাইছোঁ লাইটটো মই কেনেকৈ বা কৰি আছে আপোনালোকক দেখাই আছোঁ গম পাব লাইটৰ মই চুইচটো এইটো হৈছে প্লাগটো ইয়াতে মই চুইচটো দিছোঁ চাওক কি বা হ'ল পটককৈ গম নাপাওঁ কি বা হৈ গ'ল লাইটটো এতিয়া চাওক কি হয় ইমান চুইচটো জোৰকৈ টিপি ধৰিলেও ঠিক নহয় এতিয়া মানুহ মাতিব লাগিব তাৰপিছত বা কি হয় এতিয়া চাগে গাইছ লাইটটো ঠিক কৰা ডক্টৰ মাতিব লাগিব তো ডক্টৰটো আহক চাই যাব ডক্টৰটো কি কিদৰে ঠিক কৰি যায় লাইটটো এতিয়া কিবা বেমাৰ ধৰিছে লাইটটো চাওঁ মই ঠিক কৰিব পাৰোঁ নেকি চ' গাইছ অলপ আগতে যে দেখালোঁ মোৰ ৰুমৰ লাইটটো ফুট ধৰিছে মানে ফিউজ গৈছে তো এতিয়া লাইটটোৰ দৰকাৰ হৈছে এতিয়া আমি কি কৰিম সন্ধিয়া হ'ল সকলো দোকান পাতিটো বন্ধ হৈছে কাৰ্ফিউ আৰম্ভ হৈছে সেইকাৰণে বেলেগ ৰুমৰ এটা লাইট খুলি নি কেনে মোৰ ৰুমত লগাই দিওঁ আৰু কালি ৰাতিপুৱাই নতুন লাইট আনি দি কেনে এই ৰুমত লগাই দিম চ' এতিয়া লাইটটো খুলি নি তাতে লগাই দিওঁ তো চাই থাকক আপোনালোকে
সব গাইছে দিয়া লাইট তো খুলি ললো এতিয়া মোৰ ৰুমত যাই কিনে লগাই দি আছে তো চাই যাব সো এতিয়া গাইছে ইয়াতে লগাই দিও লাইটটো সুইচ কৰিব আছে এবাৰ দি দাও সব ফুট ফুট আত্মা জি কমপ্লিট হৈ গ'ল এতিয়া সন্ধিয়াৰ সময় এতিয়া আমাৰ খানা মেইন খোৱাটো মেইন এতিয়া আমি আজি দুটা ডিছ বনাম খাবৰ কাৰণে তো আপোনালোকে চাই যাব মই কি বনাওঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰি আছো তো ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব সো গাইজ এতিয়া মই বনাবলৈ ওলাইছোঁ তো চাই দিব ভিডিঅ'টো আৰু এনজয় লৈ যাওক এতিয়া মই কেৰাহীটো গৰম দিছোঁ হিট হ'বলৈ দিছোঁ তাৰপিছত মই ইয়াতে ঘিউ দিছোঁ 4 চামুচ তাৰপিছত মই ইয়াতে বেচনখিনি দিম যিখিনি আপোনালোকে দিব খোজে দিব পাৰে তাৰপিছত আমি কালাৰ নোহোৱালৈকে ভাজি থাকিম আমাৰ বেচনখিনি ভজা হৈ গ'ল তাৰপিছত মই নমালোঁ অলপ ঠাণ্ডা হোৱাৰ পিছত এতিয়া মই লাড়ু বনাবলৈ ষ্টাৰ্ট কৰিছোঁ তো চাওক সো গাইজ লাড়ুকেইটা হৈ গ'ল আৰু বেছি ভজা হোৱাৰ কাৰণে ক'লা হ'ল সো গাইজ এতিয়া আমাৰ মেগী বনাবৰ কাৰণে বস্তুখিনি আয়োজন কৰি আছোঁ আৰু মই পিঁয়াজ কাটি আছোঁ দেখি মোৰ চকুৰে পানী পৰি আছে সেইবিলাক বাদ দি আমি মেগীটো বনাম এতিয়া যে আপোনালোকে চাই যাব মই এতিয়া মেগীটো বহাই দিছোঁ মেগীটো হৈ আছে চ' মই আজি মেগীটো কেনেকৈ বনাবলৈ গৈ আছোঁ সেইটো কৈ আছোঁ এই টিভিত যে এড দেখায় যে মেগী লৈ যে এড দেখায় সেনেকৈ মই মেগীটো বনাই আছোঁ মেগী আচলতে বহুত ধৰণত বনোৱা যায় মই বহুত ধৰণে বনাই খাইছোঁ তো আজি এনেকৈ বনাই খাওঁ চা এনেকুৱা টেষ্টটো কেনে লাগে খাব মন গৈছে নাই সেইকাৰণে বনাই খাওঁ আপোনালোকে জলকীয়া কাটি দিব পাৰে যদি আপোনালোকে খাব বিচাৰে জ্বলা খাব বিচাৰে তেনেকে দিব পাৰে মই দিছোঁ এটা দিছোঁ বেছি নিদিওঁ ইয়াত দি কেনে অলপমান লাৰি দিম খুশবুতো বহুত সো গাইজ আমাৰ মেগী বনোৱা কমপ্লিট হৈ গ'ল লগতে বেচনৰ লাড়ুখিনিও বনোৱা কমপ্লিট হৈ গ'ল এতিয়া আমি খাম খাই টেষ্ট কৰিম যে কেনেকুৱা হ'ল আৰু লগতে মই আপোনালোকক খাই টেষ্ট কৰি ক'ম যে কেনেকুৱা হ'ল আৰু তাৰপিছত আপোনালোকে এই পদ্ধতিৰে মেগীটো বনাই খাব পাৰে তো মই আগত খাওঁ তাৰপিছত কৈ আছোঁ চেল্কি দি চেল্কি দি চেল্কি দি সো গাইজ আমাৰ খানা দানা কমপ্লিট হৈ গ'ল মেগীও খালোঁ লগতে বেচনৰ লাড়ুটোও খালোঁ মেগীটো বহুত সোৱাদিষ্ট হৈছে আপোনালোকে খাব পাৰে ট্ৰাই কৰিব পাৰে লগতে লাড়ুটোও বহুত সোৱাদিষ্ট হৈছে আপোনালোকে খাব পাৰে দুটাই খাব পাৰে ট্ৰাই কৰিব পাৰে আৰু আজিৰ ভিডিঅ'টোত মই দেখালোঁ আজিৰ দিনটো মই কি কি কৰিলোঁ কি কি খালোঁ আবেলি দুটা ডিছ খালোঁ বনাই সো আপোনালোকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু আগলৈ মই ভাল ভাল ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আৰু আজিৰ ভিডিঅ'টো চাই যদি আপোনালোকক ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো সো বাই টাটা।